নমস্কাৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ অফলাইন পৰীক্ষা বাতিল কৰাৰ বাবে কৰা আবেদন খাৰিজ উচ্চতম ন্যায়ালয়ৰ। উল্লেখযোগ্য যে ৰাজ্যিক শিক্ষা সংসদ চি বি এছ ই আই ই এছ ই আৰু এন আই এছ অফলাইন পৰীক্ষা অনুষ্ঠিত কৰাৰ বিৰুদ্ধে কিছুদিন পূৰ্বে একাংশ পৰীক্ষাৰ্থীয়ে ৰাজহুৱা স্বাৰ্থজড়িত আবেদনেৰে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল। শিশু অধিকাৰ কৰ্মী তথা অধিবক্তা অনুভা সাহাই উৰিষ্যা ছাত্ৰ সন্থাৰ সহযোগত অফলাইন পৰীক্ষা অনুষ্ঠিত কৰাৰ বিৰোধিতাৰে আবেদন দাখিল কৰিছিল। কোভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত বিগত বৰ্ষতো দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নাছিল। 2022 বৰ্ষৰ ৰাজ্যিক শিক্ষা সংসদ চি বি এছ ই আই এছ আৰু এন আই এছ অনুষ্ঠিত কৰিবলগীয়া দশম আৰু দ্বাদশ শ্ৰেণীৰ অফলাইন পৰীক্ষা বাতিল কৰাৰ কাৰণে কৰা এক আবেদন আজি উচ্চতম ন্যায়ালয়ে খাৰিজ কৰে। ন্যায়াধীশ এ এম খানৱিলকাৰ, দীনেশ মহেশ্বৰী আৰু চি টি ৰবি কুমাৰৰে গঠিত বিচাৰপীঠে দশম আৰু দ্বাদশ শ্ৰেণীৰ অফলাইন পৰীক্ষা অনুষ্ঠিত নকৰিবৰ বাবে দাখিল কৰা আবেদন খাৰিজ কৰে। পৰীক্ষা অনুষ্ঠিত কৰি অহা কৰ্তৃপক্ষই পৰীক্ষা সন্দৰ্ভত এতিয়াও সিদ্ধান্ত ল'বলৈ বাকী থকা সময়ত অফলাইন পৰীক্ষা বাতিল কৰিবৰ বাবে জনোৱা আবেদনক অপৌনত আখ্যা দিয়ে উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে। দ্বাদশ আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰা অফলাইন পদ্ধতি বাতিল কৰাৰ উদ্দেশ্যে যি আবেদন কৰিছিল সেই আবেদনক উচ্চতম ন্যায়ালয়ে একেমুখে অস্বীকাৰ কৰে, খাৰিজ কৰে আৰু পৰৱৰ্তী সময়ছোৱাত যাতে এনেকুৱা আবেদন তেওঁলোকে কৰিবলৈ সাহস নকৰে সেই কথাৰ প্ৰতিও তেওঁলোকে আই দিয়ে। তাৰ পৰৱৰ্তী সময়ত এই দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অফলাইন পদ্ধতিৰে কৰা হ'ব আৰু বোৰ্ডসমূহে যিধৰণে সিদ্ধান্ত লয় সেই সিদ্ধান্তক ছাত্ৰ ছাত্ৰীসকলে মানিবলৈ বাধ্য হ'ব লাগিব বুলি উচ্চতম ন্যায়ালয়ে আজি মত পোষণ কৰে। ইয়াৰ লগে লগে আৰু এটা গুৰুত্বপূৰ্ণ কথা যে আগন্তুক যি মেট্ৰিক পৰীক্ষা সেই মেট্ৰিক পৰীক্ষাৰ বাবে আহিছে বহুতো গাইডলাইন আৰু সেই গাইডলাইনৰ ভিত্তিত আপোনালোকক মই ভিডিঅ'টোৰ মাধ্যমেৰে জনাব বিচাৰোঁ যে ছাত্ৰ ছাত্ৰীসকলে প্ৰথম দিনটোত 8:30 বজাৰ ভিতৰত পৰীক্ষা হলত গৈ পাব লাগিব আৰু তাৰ পিছৰ দিনসমূহত 8:45 বজাৰ ভিতৰত পৰীক্ষা হলত উপস্থিত হ'বগৈ লাগিব আৰু খুব বেছি আধা ঘণ্টা পলমকৈ অহা ছাত্ৰ ছাত্ৰীকহে পৰীক্ষা হলত সোমাবলৈ দিয়া হ'ব। আধা ঘণ্টাতকৈ যদি বেছি সময় পলমকৈ তেওঁলোকে পৰীক্ষা হলত উপস্থিত হয় সেই কেণ্ডিডেটক পৰীক্ষা দিয়াৰ পৰা বিৰত ৰাখিব আৰু পৰীক্ষা হলত সোমাবলৈ দিয়া নহ'ব বুলি তেওঁলোকে নতুন গাইডলাইন মতে জনায়। আৰু পৰীক্ষা হলৰ পৰা ছাত্ৰ ছাত্ৰীক বাহিৰলৈ যাবৰ বাবে 1 ঘণ্টা বেল পৰাৰ বাবে অপেক্ষা কৰিব লাগিব আৰু 1 ঘণ্টাৰ পিছতহে তেওঁলোকক বাহিৰলৈ যোৱাৰ অনুমতি প্ৰদান কৰা হ'ব। তাৰ আগত কোনো ছাত্ৰ ছাত্ৰীকে বাহিৰলৈ যোৱাৰ অনুমতি দিয়া নহ'ব। প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা হলত ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আৰু এডমিট কাৰ্ড নিয়াটো বাধ্যতামূলক আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে কেৱল নীলা বা কলা কলমেৰেহে লিখিব পাৰিব। প্ৰক্ৰিয়াটো আগবাঢ়িছে আৰু আমি ধাপে ধাপে আগুৱাই লৈ যাম। সময়মতে এবাৰ কোভিড পৰিস্থিতিও যথেষ্ট উন্নত আৰু খুব ভাল কথা যে আমি 15 বছৰ ওপৰৰ ছাত্ৰ ছাত্ৰী সকলোকো 2 পালি আমি ভেকচিন আমি দিবৰ কাৰণে সক্ষম হৈছোঁ। গতিকে এইবাৰ পৰীক্ষাটো নোহোৱাকৈ নাথাকে, পৰীক্ষা হ'ব কাৰণ ছাত্ৰ ছাত্ৰীসকলক ভেকচিন দিয়া হ'ল। শিক্ষকসকলকো ভেকচিন আগতেই সম্পূৰ্ণ কৰা হৈছে, যোৱা নিৰ্বাচনৰ সময়তেই তেওঁলোকৰ ভেকচিনেশ্যনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে আৰু খুব ভাল কথা যে আমি 15 বছৰ ওপৰৰ ছাত্ৰ ছাত্ৰী সকলোকো 2 পালি আমি ভেকচিন আমি দিবৰ কাৰণে সক্ষম হৈছোঁ। গতিকে এইবাৰ পৰীক্ষাটো নোহোৱাকৈ নাথাকে, পৰীক্ষা হ'ব কাৰণ ছাত্ৰ ছাত্ৰীসকলক ভেকচিন দিয়া হ'ল।